2021 চনত হোৱাটছএপত বহুকেইটা গুৰুত্বপূৰ্ণ ফিচাৰ্চ দেখা যাব আৰু ইয়াৰে বহুকেইটা ফিচাৰ্চ ইতিমধ্যে হোৱাটছএপৰ বিটা ভাৰ্চনত উপলব্ধ হৈছে আৰু তেনেকুৱা টপ 7টা ফিচাৰ্চ মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আসসালামু আলাইকুম, নমস্কাৰ, মই শাহিদ, ৱেলকাম টু মাই চেনেল। ৱেলকাম বেক। ভিডিঅ'ৰ আৰম্ভণিতে সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ আৰু যিসকলে মোৰ চেনেললৈ নতুন আহিছে নাই বা মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আৰু যিসকলে ইতিমধ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে সিহঁতক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকৰ সৈতে আলোচনা কৰিম হোৱাটছএপৰ এটা গুৰুত্বপূৰ্ণ ফিচাৰ্চ। এতিয়া কি হয় চাওক, আমি যেতিয়া কাৰোবাৰ লগত কোনো ভিডিঅ' শ্বেয়াৰ কৰোঁ কোনো বন্ধুৰ লগত বা কোনো গ্ৰুপত, তেতিয়া আমি সেই ভিডিঅ'টো মিউট কৰি শ্বেয়াৰ কৰিব নোৱাৰোঁ। কিন্তু আমাৰ কেতিয়াবা কেতিয়াবা এনেকুৱা হয় যে আপুনি কেৱল ভিডিঅ'টো চেণ্ড কৰিব বিচাৰে, অডিঅ'টো চেণ্ড কৰিব নিবিচাৰে। কিন্তু এই অপশ্যনটো বৰ্তমানৰ বিটা ভাৰ্চনত চলি আছে আৰু আপডেট কৰি দিয়াৰ লগে লগে আপুনি ভিডিঅ'টো অডিঅ' নোহোৱাকৈ চেণ্ড কৰিব পাৰিব। মানে অৰ্থাৎ আপুনি ভিডিঅ'টো মিউট কৰি চেণ্ড কৰিব পাৰিব। আৰু মোৰ বোধেৰে এইটো যথেষ্ট গুৰুত্বপূৰ্ণ ফিচাৰ্চ হ'ব, কিয়নো আমাৰ বহুত সময়তে তেনেকুৱা কেৱল ভিডিঅ'টো পঠিয়াব লগা হয় আৰু অডিঅ'টো পঠাব নিবিচাৰোঁ। তেতিয়াহ'লে এইটো ফিচাৰ্চে যথেষ্ট সহায় কৰিব বুলি মোৰ অনুমান হয়। দ্বিতীয়টো গুৰুত্বপূৰ্ণ ফিচাৰ্চ হ'ল ইঞ্চুৰেঞ্চ আৰু মাইক্ৰ' পেঞ্চন ব্যৱস্থা। হোৱাটছএপে স্পেচিয়েলি ভাৰতৰ যিখিনি ইউজাৰ আছে তেওঁলোকৰ কাৰণে এই ইঞ্চুৰেঞ্চ আৰু পেঞ্চনৰ নতুন ফিচাৰ্চটো আনিব। মানে হোৱাটছএপে বৰ্তমান হেল্থ ছেক্টৰত সোমাব বিচাৰিছে আৰু হেল্থ ছেক্টৰত সোমাই ভাৰতৰ বিভিন্ন বেংক যেনেকৈ SBI বা HDFC, কানাড়া এই ধৰণৰ বেংকৰ লগত টাইপ কৰি তেওঁলোকে এই ছাৰ্ভিচসমূহ দিব। কিন্তু মই এতিয়া নাজানো তেওঁলোকে এই ছিষ্টেমটো কেনেকৈ কাৰ্যকৰী কৰিব। কিন্তু তেওঁলোকে 2021 চনৰ ভিতৰত এই ইঞ্চুৰেঞ্চ আৰু মাইক্ৰ' পেঞ্চনৰ ব্যৱস্থা ভাৰতবৰ্ষৰ ইউজাৰসকলৰ কাৰণে দিয়া হ'ব বুলি জনাইছে। আৰু ইয়াৰ কাৰণে যিখিনি ডকুমেণ্টেশ্যন সেইখিনি ডিলেজ ডকুমেণ্টেশ্যন হ'ব আৰু আপোনাৰ এই ছাৰ্ভিচসমূহ ল'বলৈ ইমান কষ্ট কৰিব নালাগে। মানে একেবাৰে কম কষ্টতে তেওঁলোকে এই ছাৰ্ভিচখিনি দিব বুলি এই বিটা ভাৰ্চনত বৰ্তমান উপলব্ধ হৈছে। আমেৰিকা বা ভালেখিনি দেশত এই ছাৰ্ভিচটো বৰ্তমান উপলব্ধ হৈছে আৰু ইয়াৰ পিছতেই ভাৰতবৰ্ষতো এই ছাৰ্ভিচসমূহ দিব বুলি হোৱাটছএপৰ বিটা ভাৰ্চন যোগে জানিব পাৰিছোঁ। ইয়াৰ পিছৰ অতি গুৰুত্বপূৰ্ণ এটা ফিচাৰ্চ হ'ল মাল্টিপল ডিভাইচ ছাপৰ্ট। আপুনি যেতিয়া আপোনাৰ হোৱাটছএপটো আপোনাৰ মোবাইল ফোনত ইউজ কৰি থাকে, যিটো নাম্বাৰেৰে একাউণ্ট কৰিছে সেই নাম্বাৰেৰে যদি আপুনি বেলেগ এখন মোবাইলত হোৱাটছএপ অ'পেন কৰে, তেতিয়াহ'লে আপোনাৰ আগৰ যিটো মোবাইলত আপোনাৰ হোৱাটছএপ লগ ইন কৰা আছিল সেইটো মোবাইলৰ পৰা অট'মেটিক লগ আউট হৈ যায়। কিন্তু এই ফিচাৰ্চ অহাৰ লগে লগে আপুনি মাল্টিপল ডিভাইচত আপুনি এটা নাম্বাৰেৰে বিভিন্ন একাউণ্ট লগ ইন কৰি ৰাখিব পাৰিব। আপুনি এটা মোবাইলত আপোনাৰ নাম্বাৰে লগ ইন কৰি ৰখাৰ পিছত আপুনি আৰু এটা ফোনত সেই একেই নাম্বাৰেৰে আপুনি লগ ইন কৰি ৰাখিব পাৰিব আৰু এনেকৈ 2-3টা বহুকেইটা ডিভাইচত আপুনি এটা হোৱাটছএপ ইউজ কৰিব পাৰিব। এইটো সুবিধা কেনেকুৱা হ'ব বৰ্তমান মই ক'ব নোৱাৰিলোঁ, কাৰণ যেতিয়া তেওঁলোকে এই আপডেটখিনি দিব তেতিয়া ইউজ কৰিম। ইউজ কৰাৰ পিছত চাম যে কেনেকুৱা এইটো ফিচাৰ্চ হয়, তেতিয়াহে ক'ব পাৰিম এইটো ফিচাৰ্চ ভাল হ'বনে বেয়া হ'ব। কিন্তু বৰ্তমানলৈ এই হোৱাটছএপে এই ছিষ্টেমটো কৰি দিছে যে বিটা ভাৰ্চনত উপলব্ধ হৈছে মাল্টিপল ডিভাইচ ছাপৰ্ট। বহু ইউজাৰ এইটো বৰ্তমান ইউজ কৰিব পাৰিছে আৰু অতি কম সময়ৰ ভিতৰতে 2-3 মাহৰ ভিতৰতে হয়তো হোৱাটছএপে ভাৰতবৰ্ষত এই ছাৰ্ভিচটো দিব আৰু তেতিয়া আপুনি আপোনাৰ 2-3টা ডিভাইচত এটা একাউণ্ট ইউজ কৰিব পাৰিব। 4 নম্বৰ ফিচাৰ্চটো হ'ল যে ৰিড লেটাৰ এটা অপশ্যন পাব। বৰ্তমান যিটো আৰ্কাইভ চেট বুলি এটা অপশ্যন পায়, মানে আপুনি যদি কোনো বন্ধুৰ বা কাৰোবাৰ বা কোনো গ্ৰুপৰ মেছেজ লগে লগে আপুনি চাব নিবিচাৰে, তেতিয়াহ'লে এইটো আৰ্কাইভ চেটত সোমাই দিলে তাতে সোমাই থাকে আৰু সেইটো আপুনি যেতিয়া ইচ্ছা তেতিয়া চাব পাৰে। আৰু এতিয়া বৰ্তমান এটা অসুবিধা হয় যে আৰ্কাইভ চেটত কোনো নাম্বাৰ বা কোনো গ্ৰুপ এড কৰাৰ পিছত যেতিয়া সেই গ্ৰুপত বা সেই নাম্বাৰৰ পৰা আকৌ মেছেজ আহে তেতিয়া মোবাইলত ন'টিফিকেশ্যন আহি থাকে। কিন্তু হোৱাটছএপে যেতিয়া এই ৰিড লেটাৰৰ ফিচাৰ্চটো দিব তেতিয়া আপুনি এই আৰ্কাইভ চেটৰ দৰে সেই ৰিড ফিচাৰ্চ অপশ্যন ফিচাৰ্চটোৱে কাম কৰিব। আৰু তেতিয়া যেতিয়া আপুনি ৰিড লেটাৰত সেই কণ্টেক্ট বা সেই গ্ৰুপত সোমাই দিব তেতিয়া আৰু আপুনি ন'টিফিকেশ্যন পাই নাথাকে, অৰ্থাৎ তেনেকৈ আপোনাৰ বাৰে বাৰে ন'টিফিকেশ্যন আহি নাথাকে। আৰু যেতিয়া আপুনি বিচাৰিব তেতিয়া আপুনি তাতে সোমাই যাব পাৰে আৰু সোমাই তাতে যিখিনি মেছেজ আহিছে সেইখিনি চাব পাৰে, ৰিপ্লাই কৰিব পাৰে। চ' মোৰ বোধেৰে এইটো যথেষ্ট
ভাল ফিচাৰ্চ হ'ব বুলি অনুমান হয়। চ' যেতিয়া ফিচাৰ্চ আহে তেতিয়া গম পোৱা যাব এইটো কিমানখিনি ভাল বা কিমানখিনি বেয়া হয়। আৰু এটা হোৱাটছএপৰ অত্যন্ত ভাল ফিচাৰ্চটো হ'ল যে ছেপাৰেট ৰিংটোন থাকিব। এতিয়া কি হয় চাওক, কোনো গ্ৰুপ কল বা ছিংগেলি কোনোবাই ইণ্ডিভিজুৱেল কল কৰিলে গোটেই ৰিংটোনটো এটাই থাকে, তেতিয়া আপুনি গম নাপায় যে সেইটো গ্ৰুপৰ পৰা কোনো কল আহিল নে কোনো ইণ্ডিভিজুৱেলে কল কৰিলে। চ' যেতিয়া আপোনাৰ পকেটত মোবাইল ফোন থাকিব, মোবাইল ফোন থকাৰ সময়ত আপুনি গম নাপাব যে গ্ৰুপৰ পৰা কল আহিল নে কোনো আপোনাৰ বন্ধুৱে বা কোনোৱে কল কৰিল নেকি। কিন্তু এই ছেপাৰেট ৰিংটোন ফিচাৰ্চটো অহাৰ পিছত আপুনি গ্ৰুপৰ কাৰণে আৰু ইণ্ডিভিজুৱেল মানুহৰ কাৰণে বেলেগ বেলেগ ৰিংটোন এড কৰিব পাৰিব। আৰু তেতিয়া ফোন অহাৰ পিছত যদি আপোনাৰ ফোনটো পকেটত থাকে তেতিয়াহ'লে আপুনি গম পাব যে এইটো গ্ৰুপৰ পৰা কল আহিল নে ইণ্ডিভিজুৱেল কল আহিল। আৰু এইটো ফিচাৰ্চ মোৰ বোধেৰে যথেষ্ট ভাল হ'ব, কিয়নো যেতিয়া মোবাইলটো পকেটত থাকে তেতিয়া গ্ৰুপ বাহিৰত থাকিলে গ্ৰুপ কল ল'ব পৰা নাযায়, কিন্তু ছিংগল কল ল'ব পাৰিব। তেতিয়া আপুনি যদি কোনো ৰাইডিং কৰি থাকে বা ড্ৰাইভিং কৰি থাকে তেতিয়া এই ছেপাৰেট ৰিংটোনৰ জৰিয়তে আপুনি নিশ্চয় গম পায়, তেতিয়া আপুনি ৰিচিভ কৰিব পাৰিব বা ৰিচিভ নকৰি থাকিব পাৰিব। ছয় নম্বৰ অতি গুৰুত্বপূৰ্ণ ফিচাৰ্চ এটা দিয়া আছে যে আপোনাৰ যেতিয়া কোনোবাই ভিডিঅ' কল গ্ৰুপত কৰে বা অডিঅ' কল চাৰি পাঁচজনে গ্ৰুপত কৰে তেতিয়া আপুনি যদি লগে লগে ৰিচিভ কৰিব নোৱাৰে তেতিয়া আৰু সেই ভিডিঅ' কল বা সেই ভইচ কলত আপুনি সোমাই যাব নোৱাৰে। কিন্তু এইটো ফিচাৰ্চ অহাৰ পিছত আপুনি পিছতো যেতিয়া এই চেটিংখিনি আৰম্ভ হৈ যাব, ভিডিঅ' চেট বা অডিঅ' চেট চাৰি পাঁচজনে মিলি কথা আৰম্ভ কৰিব, আপুনি তাৰ মাজতেও আপুনি সোমাই যাব পাৰিব। তেনেকুৱা এটা অপশ্যন দিয়া থাকিব যে ভিডিঅ' কল আৰম্ভ হোৱাৰ পিছতো আপুনি যদি মিছ কৰিছে সেই চেটত আপুনি সোমাই যাব পাৰিব এইটো ফিচাৰ্চ অহাৰ পিছত। শেষৰটো অতি গুৰুত্বপূৰ্ণ ফিচাৰ যিটো মই ইমান দিনে বিচাৰি আহিছিলোঁ যে এইটো ফিচাৰ্চৰে ভাল হ'লহেঁতেন, আৰু সেইটো ফিচাৰ্চ হ'ল আপুনি ৱেব ভাৰ্চনতো ভিডিঅ' কল কৰাৰ অপশ্যন পাব। অৰ্থাৎ আপুনি যেতিয়া আপোনাৰ মোবাইল ফোনত আপোনাৰ একাউণ্টটো লগ ইন হৈ আছে আৰু আপুনি ৱেবত ইউজ কৰে, মানে কোনো ডেস্কটপ বা লেপটপত ইউজ কৰে, তেতিয়া আপুনি তাতে ভিডিঅ' কল কৰাৰ সুবিধা নাপায়। কিন্তু ৱেব ভিডিঅ' কলৰ সুবিধা অতি সোনকালে, খুব সম্ভৱ চাৰি পাঁচ মাহৰ ভিতৰত হোৱাটছএপে ভাৰতবৰ্ষত এইটো ফিচাৰ্চ দি দিব। আৰু এইটো ফিচাৰ্চ লাভ কৰাৰ লগে লগে আপুনি ৱেব ভাৰ্জনতো ভিডিঅ' কল কৰাৰ সুবিধা পাব, বা মোবাইল ফোনতো যদি ৱেব ভাৰ্জন ইউজ কৰি থাকে তেতিয়াহ'লে তাতেও ভিডিঅ' কল কৰাৰ সুবিধা পাব। চ' এই সাতটাই আছিলে হোৱাটছএপৰ আপকামিং 2021 চনৰ অতি গুৰুত্বপূৰ্ণ ফিচাৰ্চসমূহ, আৰু ইয়াৰ লগতে বহুকেইটা ফিচাৰ্চ আহিব। আৰু এই সাতটা ফিচাৰ্চ মই ভাবোঁ অত্যন্ত গুৰুত্বপূৰ্ণ আৰু আপোনাৰ কাৰণে লাভদায়ক হ'ব। চ' এইখিনি আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব, যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আপুনি যদি মোৰ চেনেললৈ নতুন হৈছে নাই মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক। আৰু যিসকলে মোৰ চেনেলটো ইতিমধ্যে ছাবস্ক্রাইব কৰি ৰাখিছে সিহঁতক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু এই বিষয়ে যদি আপুনি কোনো মতামত জনাব বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, নহ'লে ডিস্ক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়াসমূহৰ লিংক দিয়া আছে, তাতে গৈ মোৰ লগত কানেক্ট হ'ব পাৰে। চ' ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।